হে গাইজ ৱেলকাম টু এডুকেশ্যন ফৰ ইউ গাইজ এই ভিডিঅ'টোত আমি ডিচকাছ কৰিম ৰেইলৱে এন টি পি চি টু থাউজেণ্ড ছিক্সটিনৰ জি কে পেপাৰ এখন আমি ডিচকাছ কৰিম ছ' তাৰে পাৰ্ট ওৱান টো আজি ডিছকাছ কৰিম চ' দুহেজাৰ ষোল্ল চনৰ যি জিকে আহিছিলে সেই জিকেৰ ৰেলৱেৰ যিবোৰ ডিভি বিভিন্ন ধৰণৰ প্ৰশ্ন হৈছিল তাৰে এখন পেপাৰৰ পৰা আমি কিছুমান কুৱেশ্যন ইয়াত লৈছোঁ চ' লেট ষ্টাৰ্ট আশা কৰিছোঁ আগন্তুক আপোনালোকৰ এক্সামৰ কাৰণে হেল্পফুল হ'ব কুৱেশ্যনছবোৰৰ আৰ্হিবোৰ আপোনালোকে গম পাব কেনেকুৱা ধৰণৰ হ'ব পাৰে চ' আপোনালোকে আগন্তুক এ পি ডি চি এলৰ কাৰণেও ইয়াক পঢ়িব পাৰে হু ৱাজ দ্য লাষ্ট এম্পেয়াৰ অফ দ্য মৰিয় ডাইনেষ্টি অ'কে মৰিয় ডাইনেষ্টিৰ লাষ্ট এম্পেয়াৰ গৰাকী কোন হয় আৰু ইয়াৰ উত্তৰ হৈছে বৃহদাৰ্থ ওকে মৌর্য বংশর লাস্ট যী এম্পায়ার তেওর নাম হয়েছে বৃহদার্থ খাজুরাহ গ্রুপ অব মনুমেন্টস ইজ আ ইউন ইউনেস্কো ওয়ার্ল্ড হেরিটেজ সাইট লোকেটেড ইন তো খাজুরাহ এটা ইউনেস্কো ওয়ার্ল্ড হেরিটেজ সাইটর ভিতর পড়ে আর ইউ কত অবস্থিত আনসার ইজ মধ্যপ্রদেশ অন হুইচ লেক ইজ দ্য গ'ল্ডেন টেম্পল ল'কেটেড গ'ল্ডেন টেম্পল ক'ত আছে আনচাৰ ইজ অমৃত চৰোভাৰ লেকত পোৱা যায় গ'ল্ডেন টেম্পল দেন হুইচ অফ দ্য ফল'ইং টেকন'লজিকেল ইনভেনশ্যন কেম ফাৰ্ষ্ট চ' এইটো চাৰিটা অপচনৰ ভিতৰত আপোনাৰ কাৰেক্ট আনচাৰ কোনটো হ'ব কোনটো টেকন'লজিকেল ইনভেনশ্যন প্ৰথমতে আহিছিলে আনচাৰ ইজ টেলিস্কোপ হুইচ আৰ্ট ফৰ্ম ৱাজ মৃণালিনী ছাৰাভাই এছ'চিয়েটেড উইথ are only associated with Bharatnatyam. which of the following type of rays does not penetrate earth's atmosphere earth or atmosphere of ray and that is x-rays okay then the first captain of the indian cricket team for one day international was these are the options and the correct answer is ajit Warekar. The principle of regarding the beliefs, values, and practices of a culture from the viewpoint of that culture itself is called. So, Jikunata culture or belief, values, বিশ্বাস তাৰ যি মূল্যবোধ আৰু সেই কালচাৰটো প্ৰেক্টিচ কৰাৰ মানে মানুহে সেই কালচাৰটো কিমানখিনি আগুৱাই লৈ গৈছে সেইটো সেই কালচাৰটোৰ ভিউ পইণ্টটোৰে চোৱাটো কি বুলি কোৱা হয় আনচাৰ ইজ কালচাৰেল ৰিলেটিভিজম হুইচ অফ দ্য ফলয়িং ইজ নট এ গ্ৰীণ হাউচ গেছ এই চাৰিটাৰ কোনটো গ্ৰীণ হাউচ গেছ নহয় আপুনি এন্সাৰ ক'ব লাগে আনচাৰ ইজ কপৰ ডাই অক্সাইড ইজ নট এ গ্ৰীণ হাউচ গেছ অন হুইচ অফ দ্য ফ'লয়িং ফেষ্টিভেল ডিট জালিয়ানাৱলা ৱাক মেচ আস্কাৰ টেক প্লে জানিয়ান জালিয়ানালাবাগৰ যিটো কাণ্ড সেই কাণ্ডটো কি কি ফেষ্টিভেলৰ সময়ত হৈছিল আনচাৰ ইজ বৈশাখী উইচ অৰ্ট দ ফলইং ইজ নট এ কম্পিউটাৰ ভাইৰাছ চ' এই চাৰিটাৰ ভিতৰত কোনটো কম্পিউটাৰ ভাইৰাছ নহয় আনচাৰ ইজ ডন Then in the Republic of India, the administrative head of a Union Territory is so Ekhon Union Territory, kendriya or sarkar, Administrative for Head, Administration or Head Ka These are the options, and the correct answer is Lieutenant Governor. Then the Jayakwari project, which is one of the largest irrigation projects, is on the river. So the itukuntu river That's the answer is Kodavari River. Then which of the following is the largest gla glacier in India? And the answer is. ইজ চিয়াচিয়ান গেছিয়াৰ ইজ দ্য লাৰ্জেষ্ট গ্লেছিয়াৰ ইন ইণ্ডিয়া দেন হুইচ অফ দ্য হুইচ ৱাজ দ্য মাৰ্ছ ৱোমেন্স স্পৰ্ট টু বি ইণ্ট্ৰডিউচ ইন দ্য অলিম্পিক্স চ' প্ৰথম অলিম্পিক্সত ইন্ট্ৰডিউছ কৰা প্ৰথম ৱুমেন স্পৰ্টছটো কি হয় আনচাৰ ইজ গ'ল্ফে চ' থেংক ইউ ফৰ ৱাচিং দ্য আৱাৰ ভিডিঅ'ছ আৰু এই ভিডিঅ'টো আপোনালোকে কেনেকুৱা পালে প্লিজ জনাই জনাব চ' আগলৈ আগন্তুক সময়বোৰত আপোনালোকে এনেকুৱা কুৱেশ্যনছ পাই যাব চ' তাৰ কাৰণে আপোনালোকে প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে ন'টিফিকেশ্যন বিলটো প্ৰেছ কৰিবলৈ নাপাহৰিব আৰু কমেণ্ট বক্সত আপোনালোকে জনাই দিব ভিডিঅ'টোৰ বিষয়ে কেনেকুৱা ধৰণৰ আপোনালোকৰ ৰেচপন্স ভাল পাইছে যদি জনাই দিব বেয়া পাইছে যদিও আপোনালোকে জনাই দিব পাৰে ছ' ইটছ আপ টু ইউ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব থেংক্স ফৰ ৱাচিং দ্য ভিডিঅ'